প্ৰথমে চাওক এখন সুন্দৰ ঠাই, মনোমোহা পৰিৱেশ। তেজপুৰত ছয়জন যুৱকৰ কষ্টৰ ফলতেই ব্ৰহ্মপুত্ৰৰ চাপৰিত সুন্দৰকৈ এখন কৃত্ৰিম থলী গঢ় দিছিল। সপোনৰ এই ঠাইখনৰ নাম দিছিল উগ্ৰেশ্বৰ। কৃত্ৰিমতাৰ মাজতো তাত আছিল নৈসৰ্গিক পৰিৱেশ। তেওঁলোকে ফুৰিবলৈ যোৱা লোকসকলক দিছিল তাত বিশেষ ব্যৱস্থা। কম সময়ৰ ভিতৰতে তেওঁলোকে পাইছিল বিশেষ সফলতা। ফুৰি থকা অৱস্থাতে আমি যথেষ্ট ধৰণৰ টুৰিষ্টৰ সঁহাৰি পাইছিলোঁ, ইণ্টাৰনেশ্যনেলেই হওক, নেশ্যনেলেই হওক বা লোকেল টুৰিষ্টেই হওক। তিনি মাহত আমি 3,500 টুৰিষ্টৰ ওপৰত আমি ৰেজিষ্টাৰ্ড পাইছিলোঁ। তো তেনেকুৱা ধৰণৰ আমি সহায় পাইছিলোঁ। আৰু মালয়েছিয়াৰ পৰা দুজন ট্ৰেভেল ৰাইটাৰ আহিছিলে, তেওঁলোকে নৰ্থ ইষ্টৰ 50 টুৰিষ্ট প্লেচৰ ভিতৰত আমাৰ উগ্ৰেশ্বৰটো টপ 3 তেওঁলোকে ৰাখিছিলে। আৰু আছাম ষ্টাৰ্টআপৰ ভিতৰত, আছাম ষ্টাৰ্টাৰ 1000 ষ্টাৰ্টাৰ ভিতৰত আমি উগ্ৰেশ্বৰটো টপ 50 আমি ছিলেকশ্যন হৈছিলোঁ। কিন্তু বানপানীয়ে সকলো শেষ কৰিলে তেওঁলোকৰ। যুৱক কেইজনে এতিয়া আশাৰে বাট চাইছে বিভাগলৈ, কিয়নো উগ্ৰেশ্বৰে হয়তো পাছলৈ পৰ্যটন ক্ষেত্ৰত আনিব পাৰিব বৃহৎ সলনি। প্ৰকৃতিৰ নিৰ্ভেজাল পৰিৱেশত বিলীন হবলৈ যাব বহুজন, সুবিধা হলে নিশ্চয় আকৌ প্ৰকৃতিপ্ৰেমী যাব উগ্ৰেশ্বৰলৈ। এতিয়া যুৱককেইজনৰ আশা অসম চৰকাৰ তথা পৰ্যটন বিভাগ। আমি কেইজন মিলি পেলাই তেজপুৰৰ গণেশঘাটৰ ওচৰত ব্ৰহ্মপুত্ৰ এটা চাপৰিত আমি এটা টুৰিজম স্পট ডেভেলপ কৰিছিলোঁ, নাম আমি ৰাখিছিলোঁ উগ্ৰেশ্বৰ। তো সেইটো যোৱা যিটো বানৰ প্ৰলয় হৈছিলে অসমত, তো সেই বানত আমাৰ গোটেই চৰটো বোৱাই লৈ গ'ল পানীয়ে। তো আমি সেইকাৰণে আপোনালোকৰ ওচৰলৈ আহিছোঁ যাতে গভৰ্ণমেণ্টৰ ওচৰত আমি সহায় বিচাৰিছোঁ, টুৰিজম ডিপাৰ্টমেণ্টৰ ওচৰত আমি সহায় বিচাৰিছোঁ। তো তেওঁলোকে যাতে আমাক অলপ সহায় কৰক যাতে আমি পুনৰ উগ্ৰেশ্বৰটো আকৌ আমি জীয়াই তুলিব পাৰোঁ। ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰাণজিৎ দৈমাৰীৰ সহযোগত জবা দাস, আছাম টকছ, গুৱাহাটী।